আর প্রথমতে আজির দিনটোর আন এক গুরুত্বপূর্ণ খবর যে কারাবন্দী দুই কৃষক নেতা করোনাত আক্রান্ত হয়েছে। ধৈর্য কোঁৱৰ আর বিটু সোণোৱাল কোভিড পজিটিভ শরীরত পাওয়া গেছে। বুধবারে সংগ্রহ করা হয়েছিল দুইগারে সব। বর্তমান পানবজারের অস্থায়ী কোভিড সেন্টারত ভর্তি করা হয়েছে, কিন্তু এতালেক অখিল গগৈর ফলাফল অহা নাই। কিন্তু আমি এইখিনিতে জানাও যে যেহেতু কিছু অভিযোগ আছে, কিছু সময় পূর্বে আমার সাংবাদিক বলেন ভট্টাচার্য যেহেতু উপস্থিত হয়েছিল, গতি সেই সময়সে অভিযোগ সন্দর্ভত জানাইছিল কেবাটাও অভিযোগ আছিল থাকিবলে ভাল স্থান দিয়া হোৱা নাই, কেবিন দিয়া হোৱা নাই। গতি তার পাছতে কেনেধরনের সঙ্গে ব্যবস্থা করা হব, জি এম সি এইচলে লো যাওয়া হব আর কিছু সময় পাছত এনে ধরনের কিছু আপডেট আমার হাতত আহি পড়েছে। কিন্তু আমি লগতে জানাই গৈছো যে অখিল গগৈ কৃষক নেতা অখিল গগৈর ফলাফল কিন্তু এই পর্যন্ত আহি পাহি নাই। আর জানাও পুনের এবার আমি যে এই মুহূর্ত আন এক গুরুত্বপূর্ণ খবর, কারাবন্দী দুই কৃষক নেতা করোনাত আক্রান্ত হয়েছে। ধৈর্য কোঁৱৰ আর বিটু সোণোৱাল শরীরত কোভিড পজিটিভ পাওয়া গেছে। আর কেবল ধৈর্য কোঁৱৰ আর বিটু সোণোৱাল বলিয়ে নহয়, আর নতুনক কারাবন্দী হয়ে থাকা আর দুজনের দেহতো কোভিড পজিটিভ পাওয়া গেছে। বুধবারে যেহেতু সংগ্রহ করা হয়েছিল সব, আর বর্তমান অস্থায়ী কোভিড সেন্টারত আছে, কিন্তু তার মাজতে কিছু অভিযোগ আছে। যেহেতু উড়ে নিশা ছাদত কটাইছিল সেয়া একটা অভিযোগ, অন্যান্য কোভিড রোগীসকলের সঙ্গে থাকি দিয়া হয়েছে, তারপরে বিছনা দিয়া হয়েছে। কিন্তু একটা মাথো অভিযোগ যে সঙ্গে থাকলে হয়তো যদিহে বিটু সোণোৱাল বা ধৈর্য কোঁৱৰ দেহ যেহেতু কোভিড পজিটিভ আছে, আরো সংক্রমণ হব বলে আশঙ্কা প্রকাশ করে কেবিন বিচারিছে। কিন্তু কেবিনের ব্যবস্থা যেহেতু নাই বা কেবিন নাই সেয়া জানা হয়েছে, গতি পরিপ্রেক্ষিতত জি এম সি এইচলে লো যাওয়া হব, জি এম সি এইচত কেবিন দিয়া হব। আর কিন্তু এই সময়সাত এনে একটা অভাবনীয় এক পরিস্থিতির সৃষ্টি হয়েছে চিকিৎসালয়খনত, যত অন্যান্য রোগীসকল ওলাইও অভিযোগ দিবলে চেষ্টা করেছে। সংবাদ মাধ্যমের লোক তাত উপস্থিত আছে, আমি কিছু ভিজুয়ালস আমি দেখাই যাব। কিন্তু এই মুহূর্তের খবর যে কৃষক নেতা অখিল গগৈর ফলাফল কিন্তু এই মুহূর্তলকে আহি পড়াহি নাই, কৃষক নেতা অখিল গগৈর সোয়াব টেস্ট করা হয়েছে। রাজ্য করোনা আক্রান্তর সংখ্যা 14,000 অতিক্রম করেছে। বুধবারে করোনাত আক্রান্ত হয়েছে 694 লোক, ইয়ারে 423 করোনা আক্রান্ত হয়েছে গুয়াহাটির। মহানগরীত 5,000 দিকে গতি করেছে করোনা আক্রান্তর সংখ্যায়। গুয়াহাটিত মুঠ করোনাত আক্রান্তর সংখ্যা 4,902। রাজ্যত এই পর্যন্ত করোনাত আক্রান্ত হয়েছে 14,032 লোক, অবশ্যই আরোগ্য হয়ে ঘরে উভতিছে 8,726। এটাও চিকিৎসাধীন হয়ে আছে 5,281 করোনা আক্রান্ত। রাজ্য করোনাত গ্রাহত পরি প্রাণ হেরাইছে 22 লোকে। আর যেহেতু আমি জানাই গেছো যে করোনা আক্রান্তর সংখ্যা এটা দ্রুতগতি বৃদ্ধি পাবলে ধরেছে, তার পরিপ্রেক্ষিতত গুয়াহাটিত যেহেতু লকডাউন দিয়া হয়েছে, গতি গুয়াহাটির লকডাউনত আংশিকভাবে প্রভাব পড়া বলেও ইতিমধ্যে সরকার তরফের কোয়া হয়েছে। গতি সেই অনুপাতে আমি জানাই গেছো যে সংখ্যা ইতিমধ্যে গুয়াহাটি মহানগরীত বৃদ্ধি পাইছে। আনহাতে রাজ্য বিভিন্ন ঠাইত ইতিমধ্যে লকডাউনের কথাও ঘোষণা করা হয়েছে। বলেন আছে আমার সঙ্গে, গতি বলেনের সঙ্গে আমি কথা পাতিম এই সন্দর্ভত। বলেন যেহেতু আক্রান্তর সংখ্যা বৃদ্ধি পাবলে ধরেছে, কিন্তু আন একটা প্রসঙ্গ বলেন আজির দিন আমার দুইটা কথা আপনার জানি বিচার। কিছু সময় পূর্বে আপনি চিকিৎসালয় আসলে, গতি সেই আপডেট আমি তারপরও জানি বিচার দুইগারী কেন ধরনের কত লো যাওয়া হব কি কথা, আর আনহাতে আক্রান্তর সংখ্যা দ্রুতগতির বৃদ্ধি পাইছে সেই সন্দর্ভত আপনার জানি বিচার বলেন। প্রথমতে কৃষক মুক্তি সংগ্রাম সমিতির 2 শতাংশ এম এম সি এইচত চিকিৎসাধীন হয়ে থাকার দৃশ্যাংশ লিখবলে চেষ্টা করি যে এই মুহূর্তে এম এম সি এইচত আরক্ষী নিরাপত্তারক্ষী ইতিমধ্যে কটকটিয়াকৈ গড়ে তোলা হয়েছে, কিয়নো এই মুহূর্তে এম এম সি এইচর জি এম সি এইচলৈকে স্থানান্তর করা হব ধৈর্য কোঁৱৰ আর বিটু সোণোৱালক, কারণ দুইগারী দেহত কোভিড 19 ধরা পড়েছিল। আর আমি বাতরি পরিবেশন করেছিল কিছু সময় পূর্বে, তেখেতসকলের অভিযোগ আমি প্রকাশ করেছিল, তেখেতসকলের অভিযোগ যি ধরনের গুরুতরভাবে তেখেতসকলে অভিযোগ উত্থাপন করেছিল স্বাস্থ্য বিভাগের বিরুদ্ধে, সেয়া আসলে
চিকিৎসালয়খনে তেখেতসকলে বিচৰা ধৰণে তেনেকুৱা ধৰণৰ একো কথা দিয়া হোৱা নাছিলে। তেখেতসকলক থাকিবৰ কাৰণে বিচনাৰ ব্যৱস্থাটো বহুত বিলম্ব কৰি দিয়া হৈছিলে। এই সকলোবোৰ অভিযোগ ইতিমধ্যে তেখেতসকলৰ প্ৰতিক্ৰিয়া আমি প্ৰকাশ কৰিছোঁ। ঠিক ঠিক একেদৰে এম এম চি এইচৰ অধীক্ষকগৰাকীয়েও উল্লেখ কৰিছে যে তেখেতসকলে বিচনাৰ ব্যৱস্থা কৰা হৈছিলে, বিচনাত তেখেতসকলে থাকিব বিচৰা নাছিলে, তেখেতসকলক সুকীয়াকৈ কেবিনৰ প্ৰয়োজনীয়তা অনুভৱ কৰিছিলে। আৰু এই সকলোবোৰ দিশ ইতিমধ্যেই স্বাস্থ্য বিভাগৰ তৰফৰ পৰাও কৰ্তৃপক্ষৰ তৰফৰ পৰা অৱগত কৰা হৈছে। তাৰপিছত এই বাতৰি পৰিৱেশনৰ পিছতে এই মুহূৰ্তত এম এম চি এইচত দেখিব পোৱা গৈছে যে আৰক্ষী, নিৰাপত্তাৰক্ষী ইয়াৰ এটা দল ইয়াত ব্যৱহাৰ নিয়োজিত হৈছে আৰু তেখেতসকলে এই সমগ্ৰ পৰিৱেশটো যাতে আৰু অধিক বেয়ালৈ গতি কৰিব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। এই মুহূৰ্তত দেখুৱাইছে যে 108 এম্বুলেঞ্চ সেৱা এই মুহূৰ্তত এম এম চি এইচৰ চৌহদৰ বাহিৰত ৰখা হৈছে আৰু এইখন বাহনতেই এই দুগৰাকী কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কোভিড আক্ৰান্ত দুই সদস্যক কিছু সময় পিছতে জি এম চি এইচলৈকে লৈ যোৱা হ'ব আৰু তাত আছুতীয়াকৈ কেবিন দিয়া হ'ব। কিয়নো যিসকল কাৰাগাৰত থাকে, যিসকল কয়দী বা যিসকলে আচলতে কাৰুদ্ধ, তেখেতসকলক যেতিয়া চিকিৎসালয়লৈ অনা হয় তেনেহ'লে সেইসমূহক আচলতে এটা আছুতীয়াকৈ কক্ষ দিয়াৰ প্ৰয়োজনীয়তা আছে বুলিও ইতিমধ্যে এম এম চি এইচৰ অধীক্ষকগৰাকী উল্লেখ কৰিছিলে। আৰু সেই সন্দৰ্ভতে হয়তো ইয়াৰ পৰা আজি ততাতৈয়াকৈ আৰু বিশেষকৈ নিউজ এইটিন অসম নৰ্থ ইষ্টত এই অভিযোগৰ বাতৰি প্ৰকাশ হোৱাৰ পিছতে বিভাগৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু তেখেতসকলক ইয়াৰ পৰা লৈ যোৱা হ'ব। আৰু আনপিনে আপুনি যি কথা উল্লেখ কৰিছে যে ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যা আৰু বিশেষকৈ গুৱাহাটী মহানগৰীত গণসংক্ৰমণ, ইয়াৰ বিৰুদ্ধে ল'ব লগা সাৱধানতা আৰু শেহতীয়াকৈ ৰাজ্য চৰকাৰে গ্ৰহণ কৰিবলগীয়া পদক্ষেপ আৰু বিশেষকৈ লকডাউন ব্যৱস্থাৰ ক্ষেত্ৰত যিহেতুকে ৰাজ্য চৰকাৰৰ মুখ্য সচিব ডাঙৰীয়াই এটা কথা ইংগিত দিছে যে শনিবাৰে তেখেতসকলে পৰ্যালোচনা এখন বৈঠক কৰিব আৰু পৰ্যালোচনা বৈঠকত কেতবোৰ গুৰুত্ব সিদ্ধান্ত গ্ৰহণ কৰি তাৰপিছত পুনৰবাৰ বিবেচনা কৰা হ'ব যে ৰাজ্যত পুনৰবাৰ তথা গুৱাহাটী মহানগৰীত পুনৰ লকডাউন ব্যৱস্থা কৰা হ'বনে নাই। এই সকলোবোৰ বিষয়ে এতিয়া মাথোন শনিবাৰলৈকে অপেক্ষা কৰিব লাগিব। আন এক যিহেতু বহুকেইটা গুৰুত্বপূৰ্ণ খবৰৰ মাজত এইটো এটা খবৰ যে আজি পুৱাৰ ভাগৰ পৰা এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল এখন চিকিৎসালয়ত, য'ত যিহেতু আমি জনাই গৈছো যে দুগৰাকী কৃষক নেতা কৰোণাত আক্ৰান্ত হৈছে। তেওঁলোকে কিছু তেওঁলোকৰ দাবী, তেওঁলোকৰ অভিযোগ তেওঁলোকে সংবাদ মাধ্যমক কৈছে। গতিকে সেইখিনি খবৰ আমি যিহেতু জানি আছো, আমি দেখুৱাই গৈছো পোনপটীয়াকৈ, বৰণ আমি আৰু কিছু দৃশ্যাংশ চাব বিচাৰিম বা তাত আৰু কোন লোক উপস্থিত হৈছে, আৰক্ষী লোক উপস্থিত হৈছে, সেয়াও আমি আমাৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছো। বিতু কোঁৱৰ ধৈৰ্যকৰ এতিয়া বিতু সোণোৱাল আৰু ধৈৰ্যকৰ এতিয়া ওপৰতে আছে, সেয়াও আমি চাব বিচাৰিম। তেওঁলোকে এতিয়া কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সেয়াও আমি কিছু সময়ত চাব বিচাৰিম। বলে তাত চিকিৎসকো আহিছে, গতিকে তেওঁলোকক হয়তো লৈ যোৱা হ'ব, তেনেকুৱা ধৰণৰ ব্যৱস্থাও ইতিমধ্যে আৰম্ভ হৈছে। নিশ্চয়কৈ প্ৰথমে আমি সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত দেখিব পোৱা গৈছে প্ৰথম অৱস্থাত অধীক্ষক এই মুহূৰ্তত তেখেতৰ আৰক্ষীৰ এগৰাকী বিষয়া উপস্থিত আছে আৰু তেখেতসকলে ইয়াৰ পৰা এম এম জি এম চি এইচলৈকে লৈ যোৱা হ'ব। তাৰ কাৰণে ইতিমধ্যে এম এম চি এইচৰ বাহিৰত ভিতৰভাগত এখন এম্বুলেঞ্চ ৰখা হৈছে আৰু এইখন এম্বুলেঞ্চৰ জৰিয়তে তেখেতসকলক লৈ যোৱা হ'ব। কিছু সময় পূৰ্বে তেখেতসকলে যিধৰণৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে, তেখেতসকলৰ খোৱা থকাৰ ক্ষেত্ৰত যিধৰণৰ গাফিলতি হোৱা অভিযোগ উত্থাপন কৰা হৈছে, বাকী আন যিসকল কোভিড আক্ৰান্ত ৰোগী আছে সেইসকলৰ যিধৰণৰ আচলতে থকাৰ ব্যৱস্থা কৰিব লাগিছিলে সুকীয়াকৈ বা থকাৰ ব্যৱস্থা তেখেতসকলক সেইসমূহতো ক্ষেত্ৰতো কিছুমান দিশ আঙুলিয়াইছে। কাৰণ আপুনি সেই সময়ত এটা কথা মন কৰিছিলে যে ইয়াৰ পূৰ্বৰ আমি যিখন বুলেটিনত প্ৰকাশ কৰিছিলোঁ সেই সময়ত মাথোন এই মুহূৰ্তত আমি পুনৰবাৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম যে আমাৰ কেমেৰাত আবদ্ধ হৈছে যে ধৈৰ্যকৰ আৰু বিতু সোণোৱালৰ দৃশ্যাংশ এই মুহূৰ্তত আবদ্ধ হৈছে। হয়তো কিছু সময় পিছতে ইয়াৰ পৰা জি এম চি এইচলৈকে লৈ যোৱা হ'ব, কিন্তু তাৰ প্ৰাক মুহূৰ্তত য'ত তেখেতসকলে নিশাটো কটাইছিলে, য'ত তেখেতসকলে নিশাটো অতিবাহিত কৰিছিলে, যে নিশা 2 বজাত তেখেতসকলক যেতিয়া জি এম চি এইচত ৰখা হোৱা নাছিলে, জি এম চি এইচৰ পৰা পোনে পোনে এম এম চি এইচলৈ লৈ আছিলে, তাৰ পিছৰ পৰাই তেখেতসকলে সেই স্থানতে তেখেতসকলে নিশা কটাইছিলে। এই মুহূৰ্তলৈকে সেই একেটা স্থান 10:10 হ'ল আৰু এই মুহূৰ্তলৈকে বহু কেইবা ঘণ্টা অতিক্ৰম কৰিলে আৰু এই ঘণ্টাসমূহ তেখেতসকলে এই ধৰণৰ কোভিড আক্ৰান্ত ৰোগী, যাক অকল আচলতে কোৱা হৈছে যে অতিকৈ ভয়াৱহ, মাৰাত্মক আৰু যাৰ পৰা আচলতে আনজন দেশলৈ কোভিড সংক্ৰমণ হ'ব পাৰে বুলি যাক কোৱা হৈ থকা হৈছে, সেই মহামাৰীত আক্ৰান্ত দুই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্য এই মুহূৰ্তত দেখিব পোৱা গৈছে যে চাদৰৰ ওপৰত তেখেতসকলে আছে, কোনো ধৰণৰ চিকিৎসাৰ ক্ষেত্ৰত তেখেতসকলে ব্যৱস্থা কৰা হোৱা নাই বুলি তেখেতসকলে অভিযোগ উত্থাপন কৰিছে আৰু তেখেতসকলৰ থকাৰ ক্ষেত্ৰত আনকি যিধৰণৰ ব্যৱস্থা বা যিখন বিচনাৰ কথা কোৱা হৈছিলে তেখেতসকলে নিজৰ স্বাস্থ্য তথা আনৰ স্বাস্থ্যৰ প্ৰতি পৰিলক্ষিত মন কৰি তেখেতসকলে তাৰ লগত সেই বিচনাত তেখেতসকলে শুব বিচৰা নাছিলে, তাত বিচনাত যোৱা নাছিলে, অথচ তাৰ বাহিৰত চাদৰৰ ওপৰত এইদৰে নিশা কটাইছিলে আৰু এই একেই দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে দৃশ্যাংশ আবদ্ধ হৈ আছে যে তেখেতসকলে এই মুহূৰ্তত চাদৰৰ ওপৰত আছে আৰু
স্বাস্থ্য বিভাগৰ তৰফৰ পৰা সকলো দিশ ইতিমধ্যে চোৱা হৈছে, স্বাস্থ্য বিভাগৰ পৰা বিবেচনা কৰা হৈছে আৰু তেখেতসকলক লৈ যোৱাৰ কাৰণে ইতিমধ্যে সকলো ব্যৱস্থা গ্ৰহণ কৰি এই এম্বুলেন্স সেৱাৰ জৰিয়তে তেখেতসকলক জি এম চিত লৈ যোৱা হ'ব আৰু তাত হয়তো আছুতীয়াকৈ তেখেতসকলক এটা কেবিনৰ ব্যৱস্থা কৰা হ'ব আৰু সেই কেবিনত তেখেতসকলক ৰখা হ'ব। কিন্তু আমি দেখুৱাইছোঁ যে সেয়া পোনপটীয়াকৈ যে এই ধৰণৰ এটা পৰিৱেশ এই মুহূৰ্তত জি এম চি এম এম চিত দেখিব পোৱা গৈছে যে এই মুহূৰ্তত সকলো ফালৰ পৰা কাৰণ বাতৰি যেতিয়া পৰিৱেশন হৈছিলে আৰু তেতিয়াৰ পিছত বিশেষকৈ আৰক্ষী বিভাগৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা এই সমগ্ৰ দিশটো ইতিমধ্যে গুৰুত্ব আৰোপ কৰিছে, কাৰণ এটা অভিযোগ উত্থাপন কৰিছে আৰু এই অভিযোগ আচলতে কিমান দূৰ সঁচা বা কিমান দূৰ মিছা সেয়া হয়তো বিভাগৰ তৰফৰ পৰা যদি চালি জাৰি চোৱা হয়, বিভাগৰ তৰফৰ পৰা যদি তদন্ত কৰে তেতিয়াহ'লে স্পষ্ট হৈ ওলাব সঁচাকৈ আচলতে নিশাৰ ভাগত জি এম চিত তেখেতসকলক ৰাখিব পাৰিলে হয়নে নাই, হয়তো জি এম চিত তেখেতসকলক কিয় নাৰাখি ইয়ালৈ এম এম চিলৈ পঠাই দিয়া হৈছিলে, জি এম চিৰ পৰা ইয়ালৈকে লৈ অহাৰ ক্ষেত্ৰত ক'ৰবাত গাফিলতি ৰৈ গ'ল নেকি, এই সকলোবোৰ দিশ হয়তো চালি জাৰি ব্যৱস্থা কৰিব পাৰে বা পোনপটীয়াকৈ যিহেতুকে এই সকলো বিষয় স্বাস্থ্য বিভাগে কৈ থকাৰ ধৰণে যি ধৰণে 24 ঘণ্টাই তেখেতসকলৰ ব্যৱস্থা গ্ৰহণ কৰি আছে, তেনে অৱস্থাত আচলতে কোনখন হাস্পাতালত কোন কিমানখন বিচনা খালী আছে এই মুহূৰ্তত বা কিমান ৰোগী আক্ৰান্ত হোৱাৰ পিছত তেখেতক ক'লৈকে লৈ যোৱা হ'ব, পোনে পোনে এখন হস্পিটেললৈকে লৈ নগৈ আন এখন হস্পিটেলৰ পৰা আন এখন হস্পিটেললৈ কিয় উভতাই পঠাই থাকিব লগা হ'ল, এনেকুৱা এটা পৰিৱেশৰো হয়তো বহু প্ৰশ্ন আহিছে, এনেকুৱা প্ৰশ্ন হয়তো বিভাগৰ তৰফৰ পৰা এই মুহূৰ্তত প্ৰয়োজনীয়তা অনুভৱ কৰা হৈছে যে এনেকুৱা যাতে আৰু বহু ৰোগীৰ ক্ষেত্ৰত এনেকুৱা এটা ব্যৱস্থা নহয়, কাৰণ হয়তো দল সংগঠনৰ নেতৃত্ব বা দল সংগঠনৰ তেখেতসকলে কৰ্মৰত সেইসকল লোকে হয়তো এনেকুৱা ধৰণৰ কিছু তথ্য হয়তো ফাদিল কৰিছে, বহু লোকে হয়তো এনেকুৱা ধৰণৰ আছে যিবিলাকে এই মুহূৰ্তত কষ্টত আছে বা তথাপি তেখেতসকলে মুখ খুলি সেই ধৰণৰ কথা ক'ব পৰা হোৱা নাই, কিন্তু আমাৰ মাজলৈ যি ধৰণৰ সঘনাই এই মুহূৰ্তত প্ৰশ্ন আহিছে বা সঘনাই কিছুমান ধৰণৰ ছবি আহিছে সেয়া হৈছে যে একাংশ হাস্পাতালত কিন্তু ৰোগীয়ে যি ধৰণৰ পৰিৱেশ পাইছে অতিকৈ যি ধৰণৰ স্বাস্থ্যসন্মত বুলি যাক কোৱা হয় সেয়া আচলতে স্বাস্থ্যসন্মত পৰিৱেশ এটাত তেখেতসকলে কটাব পৰা নাই বা দেখাটো কটাব পৰা নাই, তেনেকুৱা পৰিৱেশতো আনকি ক'ভিড আক্ৰান্ত ৰোগী আছে, মাথোন লাগিলে 2-4খন হস্পিটেল হয় তেনেকুৱা 2-4খন হস্পিটেলৰ কথা বাদ দি যদি বাকীসমূহ হস্পিটেলক আমি কথা চাবলৈ যাওঁ তেতিয়াহ'লে ক'ব পাৰি যে তেখেতসকলৰ সেইসমূহৰ স্বাস্থ্যকৰ পৰিৱেশটো আচলতে উনাই কৰি বিভাগৰ তৰফৰ পৰা আচলতে এই গোটেই বিষয়টোত যাতে একাংশই সুযোগ নলয় যাতে সুন্দৰভাৱে চলাই নিব পাৰে তাৰ ব্যৱস্থা কৰা হৈছে, কাৰণ এফালে মহামাৰীৰ বিৰুদ্ধে যুঁজিব লাগিব আৰু আনফালে নিজে সজাগ সচেতন হৈ থাকিব লাগিব আৰু এটা ছিষ্টেমৰ মাজেৰে চলিব লাগিব, তেনে অৱস্থাত একাংশই আচলতে গাফিলতি সৃষ্টি কৰিছে নেকি বা একাংশই আচলতে ভেঙুচালি কৰিছে নেকি, এই সকলোবোৰ দিশ পুনৰবাৰ পৰ্যালোচনা কৰাৰ এই মুহূৰ্তত এক সময় আহি পৰিছে, মই পুনৰবাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত আৰু যিহেতু আমি পুনৰবাৰ কওঁ যে কৃষক মুক্তিৰ এই 2 সদস্যক কি কাৰণত আচলতে কেইবাখনো চিকিৎসালয় ঘূৰাই ফুৰিবলগীয়া হ'ল আৰু যাৰ কাৰণে তেওঁলোকৰ অভিযোগৰ উপৰি অভিযোগ তেওঁলোকে এতিয়া উত্থাপন কৰিছে, আনকি জি এম চি এইচৰ পৰা তেওঁলোকক ইয়ালৈ আনিব লগা হ'ল, জি এম চি এইচৰ পৰা ইয়ালৈ অনাৰ পাছত ইয়াত যিহেতু তেওঁলোকক বিচনাৰ ব্যৱস্থা কৰি দিয়া হৈছিল কিন্তু তেওঁলোকে সাধাৰণ ৰোগীৰ সৈতে কোভিড আক্ৰান্ত যিসকল কোভিড বেড বা কোভিড ৰুম যিহেতু আছে তাত কিয় তেওঁলোক নাথাকিল সেয়া তেওঁলোকে ইতিমধ্যে জনাইছে যে তেওঁলোকে ভাবিছিল যে অধিক সংক্ৰমণ হ'ব পাৰে, সেইবাবে উৰেটো নিশা তেওঁলোকে চাদৰ ওপৰত কটালে, তাৰ পৰৱৰ্তী সময়ত সংবাদ মাধ্যমৰ লোক উপস্থিত হ'ল আৰু এতিয়া তাত দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ লোক উপস্থিত হৈছে, এম্বুলেঞ্চ আহিছে আৰু চিকিৎসালয় কৰ্তৃপক্ষই জি এম চি এইচলৈ পঠাই দিয়াৰ ব্যৱস্থা ইতিমধ্যে আৰম্ভ কৰিছে, কিন্তু যিকেইটা দিশ তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে সেইকেইটা দিশৰ ওপৰত নিশ্চিতভাৱে পৰৱৰ্তী সময়ত চালি জাৰি চোৱাৰ অন্তত জনোৱা হ'ব যে কিয় তেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হৈছিল বা কিয় তেওঁলোকৰ বাবে ঘূৰাই ফুৰিবলগীয়া হৈছিল। ধন্যবাদ জনাইছোঁ বলেন। আৰু ইতিমধ্যে আমি জনাইছোঁ পুৱাৰ ভাগৰে পৰা যে ধুবুৰীত আংশিক লকডাউন আৰম্ভ হৈছে, বুধবাৰে সন্ধিয়া 7 বজাৰ পৰা 16 জুলাই পুৱা 7 বজালৈ আংশিক লকডাউন, 16 জুলাইলৈ বন্ধ থাকিব যাত্ৰীবাহী যান বাহন, দৈনিক বজাৰ, অৰ্ধ সাপ্তাহিক, সাপ্তাহিক বজাৰ, অটো, ই ৰিক্সা, ৰিক্সা আদিৰ চলাচলত জাৰি কৰিছে নিষেধাজ্ঞা, কৰোণা গণসংক্ৰমণ ৰোধৰ বাবে জিলা প্ৰশাসনৰ এই ব্যৱস্থা, এই সিদ্ধান্ত। ধুবুৰীত এই পৰ্যন্ত 482গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে। ধুবুৰীত এতিয়া যিহেতু লকডাউন আৰম্ভ হৈছে গতিকে কেনেধৰণে আংশিক লকডাউনৰ কথা ইতিমধ্যে কোৱা হৈছে, গতিকে আংশিক লকডাউনৰ পাছত কিন্তু আমি যিটো দৃশ্য এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছোঁ লকডাউনৰ প্ৰভাৱ বাৰুকৈ পৰা দেখিবলৈ পোৱা গৈছে, দোকান পোহাৰ সকলো বন্ধ দেখিবলৈ পোৱা গৈছে, গতিকে ৰিক্সা, ই ৰিক্সা, অটো বন্ধ ঘোষণা কৰা হৈছে বা নিষেধাজ্ঞা জাৰি কৰা গৈছে, গতিকে তাৰে তেনে পৰিপ্ৰেক্ষিতত সেইসমূহো বন্ধ ৰখা হৈছে। আমাৰ সাংবাদিক জ্যোতিমা চক্ৰৱৰ্তী আছে, জ্যোতিমা চক্ৰৱৰ্তীয়ে যিহেতু আমাৰ সেই দৃশ্যাংশ দেখুৱাই গৈছে যে সকলোবোৰ বন্ধ ধুবুৰীত এতিয়া 7 বজাৰ পৰা 16 জুলাইলৈকে, যিহেতু বুধবাৰে সন্ধিয়া 7 বজাৰ পৰা 16 জুলাইলৈকে লকডাউন দিয়া হৈছে, আংশিক লকডাউন দিয়া হৈছে। কিছু পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱাই গৈছোঁ, 10 বাজি গৈছে কিন্তু লকডাউনৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে।
জ্যোৎস্না আমাক জ্যোতিময় চক্রবর্তীয়ে দেখুৱাইছে। আমি পুনৰ এবাৰ জ্যোতিময় চক্রবর্তীৰ সৈতে সংযুক্ত হ'ম আৰু অধিক খবৰ লাভ কৰিম। জ্যোতিময় চক্রবর্তী, 10 বজি গৈছে, লকডাউনৰ প্ৰভাৱ কিছু দেখিবলৈ পোৱা গৈছে জ্যোতিময় চক্রবর্তী? নিশ্চয়কৈ নিশ্চয়কৈ পাপৰি, আংশিক লকডাউনৰ প্ৰভাৱ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। ৰাজপথত বৰ্তমানে কোনো যান বাহন নাই। আৰু এটা কথা ক'ব লাগিব পাপৰি, যে আংশিক যি লকডাউন ঘোষণা কৰিছে তাৰ লগে লগে আজি যথেষ্ট বতৰ বেয়া। আপোনালোকে টিভিৰ পৰ্দাত দেখা পাইছে যথেষ্ট বৰষুণ, ৰাতিপুৱাৰ পৰা বিজুলী ঢেৰেকণীৰ সৈতে বৰষুণ দি আছে, লগত অলপ বতাহো আছে। তাৰ ফলতো কিন্তু কিছু মানুহ ওলাব পৰা নাই। কিন্তু বৰ্তমানে কেৱল মাত্ৰ চৰকাৰী কৰ্মচাৰী, যিসমূহ কৰ্মচাৰী নাহিলেই নহয়, অত্যাৱশ্যকীয় সামগ্ৰী সেৱাৰ কাৰণে যিসমূহ নিয়োজিত কৰ্মচাৰী আছে তেওঁলোকে অতি কষ্টৰে তেওঁলোকে কাৰ্যালয়লৈ আহিছে। কাৰণ যিহেতু ই ৰিক্সা, টট' অ'টো ইত্যাদি বন্ধ কৰি দিছে, যিসমূহ ব্যক্তিৰ ব্যক্তিগত বাহন আছে তেওঁলোকে আহিব পাৰিছে, কিন্তু বাকী বাহন, ব্যক্তিগত বাহন নথকা কৰ্মচাৰীখিনি কিন্তু যথেষ্ট অসুবিধাত পৰিছে। তথাপি তেওঁলোকে আহিবলৈ চেষ্টা কৰিছে বৰষুণৰ তিতিপুৰি। কিন্তু আংশিক লকডাউনৰ যি প্ৰভাৱ জিলা প্ৰশাসনে যি ঘোষণা কৰিছে, সেয়া কিন্তু বৰ্তমানে সম্পূৰ্ণ প্ৰভাৱ দেখা গৈছে ধুবুৰী ৰাজপথ, ধুবুৰী জিলাৰ সমগ্ৰ জিলা অঞ্চল জিলাতে একেই অৱস্থা। ৰাজপথ বৰ্তমানে উন্মুক্ত খালী হৈ আছে আৰু যিসমূহ পদপথৰ যিসমূহ ব্যৱসায়ী বন্ধৰ নিৰ্দেশ দিছিল, সেই পদপথৰ ব্যৱসায় কিন্তু বৰ্তমানে ব্যৱসায়ীসকল সম্পূৰ্ণৰূপে বন্ধ কৰি পেলাইছে। নিশ্চয় সেই আৰু এটা কথা হ'ব পাৰে, যুতিময় চক্ৰৱৰ্তী, যিহেতু বতৰ খুবেই বেয়া, সেই দৃশ্য আপুনি আমাক দেখুৱাইছে, যথেষ্ট বৰষুণ তাত দিছে আৰু সেইবাবেও হয়তো ৰাইজ ওলাই অহা নাই। কিন্তু যিকিয়ে নহওক, দেখিবলৈ পোৱা গৈছে আংশিক লকডাউন, কিন্তু সম্পূৰ্ণৰূপে লকডাউন হোৱাই দেখিবলৈ পোৱা গৈছে। আৰু লগতে আমি যুতিময় চক্ৰৱৰ্তী পুনৰ এবাৰ 10 বজাৰ বাতৰি জানিব বিচাৰিম, যিহেতু আংশিক লকডাউনৰ কথা কোৱা হৈছে, গতিকে ৰিক্সা, ই ৰিক্সা, বজাৰ সমাৰ বন্ধ থাকিব, কিন্তু খোলা কি কি থাকিব সেয়াও যদি এবাৰ জনাই দিয়ে দৰ্শকসকলৰ বাবে। নিশ্চয়কৈ পাপৰি, এক কথাত ক'ব লাগিব যে আংশিক লকডাউন আচলতে যিসমূহ নিষেধাজ্ঞা জিলা উপায়ুক্ত নন্দলাল গেদী এক নিৰ্দেশযোগে জাৰি কৰিছিল, তাৰ ভিতৰত দেখা গৈছে যিখিনি নিষেধাজ্ঞা দিয়া হৈছিল, যে সৰু গাড়ী, সৰু ব্যক্তি যান বাহনৰ পৰা আৰম্ভ কৰি যি অট' ই ৰিক্সা ইত্যাদি বন্ধ আছে। কিন্তু বৰ্তমানে যি ডাঙৰ বাছ আচলতে আন্তঃজিলা যিসমূহ বাছ সেৱা চলে, সেই বাছ বৰ্তমানে সেৱা চলি আছে। লগতে পুনৰ উল্লেখ কৰিছোঁ, যিখিনি অত্যাৱশ্যকীয় সামগ্ৰী সেৱাৰ কাৰণে যিখিনি কাৰ্যালয় প্ৰয়োজন, সেই কাৰ্যালয়খিনি খোলা আছে আৰু বেংক খোলা আছে। আৰু যিখিনি স্থায়ী দোকান, যিসমূহ দোকান পদপথৰ দোকান নহয়, যিখিনি স্থায়ী দোকান, সেই স্থায়ী দোকান বৰ্তমানে খোলা আছে। তাৰ বাহিৰে কিন্তু পদপথৰ সকলো ব্যৱসায় বন্ধ। আৰু এটা কথা ক'ব লাগিব, এই আংশিক যে লকডাউন জিলা প্ৰশাসনে ঘোষণা কৰিছে, তাক যেন প্ৰকৃতিয়ে সহায় কৰিছে। বৰষুণ দিয়াৰ ফলত কিন্তু মানুহ ঘৰৰ পৰা ওলাব পৰা নাই। বৰ্তমানে কিন্তু ধুবুৰী ৰাজপথ সম্পূৰ্ণ লকডাউনৰ নিচিনা পৰিৱেশ দেখা গৈ আছে। নিশ্চয় ধন্যবাদ জনাইছোঁ যুতিময় চক্ৰৱৰ্তী। আৰু এয়া ধুবুৰীৰ দৃশ্য আমি দেখুৱাই গৈছোঁ, ধুবুৰীত লকডাউন, আংশিক লকডাউন যিহেতু ঘোষণা কৰা হৈছে, কিন্তু আজিৰ দিনটোত এই মুহূৰ্তলৈকে 10 বাজি যোৱালৈকে কিন্তু সম্পূৰ্ণৰূপে লকডাউন দেখিবলৈ পোৱা গৈছে। ৰাইজ বাহিৰলৈ ওলোৱা নাই, হয়তো বতৰেও সহায় কৰিছে, কাৰণ অত্যাধিক তাত বৰষুণ পৰিছে, গতিকে যাৰ বাবে কোনো ধৰণৰ লোক বাহিৰলৈ ওলোৱা নাই, সকলো বন্ধ, বজাৰ সমাৰ বন্ধ। আংশিক লকডাউনৰ সময়ত যিখিনি নিৰ্দেশনা জাৰি কৰা হৈছে সেয়া মানি চলাও দেখিবলৈ পোৱা গৈছে। ধন্যবাদ যুতিময়। ইফালে ডিব্ৰুগড়ত কৰোণাৰ গণ সংক্ৰমণৰ ভয়ংকৰ ৰূপ, ট্ৰেভেল হিষ্ট্ৰী নথকা ইজনৰ পিছত সিজন লোক কৰোণাত আক্ৰান্ত হৈছে চহৰখনত। বুধবাৰে নিশা ট্ৰেভেল হিষ্ট্ৰী নথকা 5 জন লোক আক্ৰান্ত হৈছে ডিব্ৰুগড়ত। ডিব্ৰুগড় থানা চাৰিআলি বাছ আস্থানৰ বাৰাণ্ডাত নৈশ যাপন কৰা এজন ঠেলা চালক, অসম চিকিৎসা মহাবিদ্যালয় ছাত্ৰাবাসৰ এজন চকীদাৰ, চিকিৎসা মহাবিদ্যালয়ৰ এগৰাকী ৱাৰ্ড গাৰ্ল, ডিব্ৰুগড় ৰেডক্ৰছ ৰোডৰ এজন নাহৰ আৰু এজন নাহৰকটীয়াৰ এজন লোক কৰোণাত আক্ৰান্ত হৈছে। ডিব্ৰুগড়ত এই পৰ্যন্ত কৰোণাত আক্ৰান্ত হৈছে 257 গৰাকী লোক। অর্থাৎ ডিব্রুগড়তো প্রায় দ্রুতগতির বৃদ্ধি পাওয়া দেখবলে পাওয়া গেছে, গতিকে ট্রেভেল হিস্ট্রিতে থাকা লোক কোভিড পজিটিভ পাওয়া গেছে। আমি যদি চাও তেতিয়ালে বিগত কেবা দিন ধরে যিমানখিনি কোভিড পজিটিভ কেস পাওয়া গেছে, তাত কিন্তু ট্রেভেল হিস্ট্রি বা ভ্রমণ বৃত্তান্ত নথকা লোকর দেহত কোভিড পজিটিভ পাওয়া গেছে। অর্থাৎ মানি যাব পাৰি যে গণ সংক্রমণ আরম্ভ হয়েছে, আর তাকে তাৰে প্রতি লক্ষ্য রাখি যেহেতু বিভিন্ন ঠাইত ইতিমধ্যে লকডাউন ঘোষণা করা হয়েছে, সেয়া গুৱাহাটীতো লকডাউন যেহেতু ঘোষণা করা হয়েছে, লকডাউন চলি আছে। আনহাতে ধুবুৰীত আজিৰ পৰা আংশিক লকডাউন, যোৰহাটত আজিৰে পৰা লকডাউন, গোলাঘাটত লকডাউন, গতিকে ডিব্ৰুগড়ত কেনেধৰণৰ ব্যৱস্থা পৰৱৰ্তী সময়ত গ্ৰহণ কৰিব সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব। ডিব্ৰুগড়ত এই পৰ্যন্ত 257 জন লোক কৰোণাত আক্ৰান্ত হৈছে, সেয়া শেহতীয়া খবৰ। আৰু আনহাতে আমি জনাই গৈছোঁ যে লকডাউনৰ কথা যিহেতু কোৱা হৈছে বা আমাৰ সাংবাদিক সমাজে বিভিন্নজনৰ প্ৰতিক্ৰিয়া বা বিভিন্নজনে মন্তব্য ল'বলৈ চেষ্টা কৰিছিল ৰাইজৰ কথা, যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে ৰাইজে যি বিচাৰে তাকে হ'ব, গতিকে ৰাইজৰ ওচৰলৈ যোৱাৰ সময়ত ৰাইজৰ ভিতৰত যিসকল ব্যৱসায়ী ওচৰলৈ গৈছিলে তেওঁলোকে এক প্ৰকাৰ নুই কৰিছে লকডাউন তেওঁলোকক নালাগে, কাৰণ আৰ্থিক কিছু সমস্যা আহি পৰে বা ব্যৱসায় মন্দাৱস্থা আহি পৰে। কিন্তু সাধাৰণ ৰাইজে কি কয় সেয়া পৰৱৰ্তী সময়ত আমি জানিম, কিন্তু লক্ষণীয় হ'ব যে কেনেধৰণৰ ব্যৱস্থা পৰৱৰ্তী সময়ত গ্ৰহণ কৰিব। আমি এবাৰ টমাছৰ ওচৰলৈ পুনৰবাৰ যাম। টমাছ, এই মুহূৰ্তৰ খবৰ আমি আপোনাৰ পৰা জানিব বিচাৰিম, কাৰণ আপুনি ইতিমধ্যে বহুকেইজন
লোকৰ সৈতে কথা পাতিছে তেওঁলোকে লকডাউন সন্দৰ্ভত এটা কথাই কৈছে যে লকডাউন তেওঁলোকক নালাগে লকডাউন মানে কি হ'ব কাৰণ ব্যৱহাৰিক কথা তেওঁলোকে হয়তো চিন্তা কৰিছে গতিকে তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে লকডাউনৰ কথা নালাগে বুলি কৈছে কিন্তু আন একা হয় কি কয় সেয়াও আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ অঁ নিশ্চয় পাপৰি আমি ৰাতিপুৱাৰপৰা বিভিন্নজনক প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছিলোঁ অধিকাংশ লোকে কিন্তু লকডাউনৰ সমৰ্থন নাই তেওঁলোকে লকডাউন বিচৰা নাই কিন্তু লকডাউন দিবলৈ হয়তো চৰকাৰ বাধ্য হৈ পৰিব কাৰণ আমি দেখিছোঁ যে বিভিন্ন জিলাত বৰ্তমান লকডাউন দিয়া হৈছে যোৰহাটত লকডাউন দিয়া হৈছে আদি বিভিন্ন ঠাইত লকডাউন দিয়া হৈছে কাৰণ বৰ্তমান গণসংক্ৰমণৰ দিশে গতি কৰিছে আৰু লকডাউন দিয়াৰ বাহিৰে কোনো ধৰণৰ বিকল্প নাই লোকসকলে যদি নিজে সাৱধান হয় হয়তো বেলেগ কথা নহ'লে লকডাউন দিয়াৰ বাহিৰে হয়তো এই ৰোগক হয়তো প্ৰতিৰোধ কৰিবলৈ অসম্ভৱ হৈ পৰিব আৰু পৰিস্থিতি আকৌ বেয়ালৈ যাব আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ পাপৰি এই লকডাউন যিটো যদি দিয়া হয় ডিব্ৰুগড়ত এই লকডাউন নিজে খুজি লোৱা লকডাউন হ'ব কাৰণ আমি বাৰে প্ৰতি প্ৰথম অৱস্থাৰ পৰাই কৈ আছিলোঁ যে লোকসকল সজাগ নহ'লে হয়তো পৰিস্থিতি বেয়ালৈ যাব পাৰে আৰু সেইটোৱে বৰ্তমান সময়ত দেখা পৰিলক্ষিত হৈছে আমি কথা পাতিবলৈ চেষ্টা কৰিম আমি দেখিছোঁ যে কিছুসংখ্যক স্বাস্থ্যকৰ্মী ইয়াত আহিছে যিহেতু থানা চাৰিআলিত আমি দেখিছিলোঁ থানা চাৰিআলিতে ইয়াত এগৰাকী ৰিক্সাৱালা এগৰাকী ঠেলাৱালাৰ মাজত এইদৰে কালি কভিড-19 পজিটিভ পোৱা গৈছিলে যাৰ কোনো হিষ্ট্ৰী নাই আৰু মই দেখুৱাইছোঁ এইটো অংশ য'ত ৰিক্সাৱালাজন ইয়াতে ৰাতি তেখেতে ৰাতি ইয়াতে হোৱে তেখেতৰ ৰিক্সাখন ইয়াতে থৈ দিয়ে আৰু গতিকে এটা ৰাজহুৱা ঠাইত বিভিন্নজন আহে ইয়াত ইয়াত কেইবাখনো ব্যৱসায় প্ৰতিষ্ঠান আছে কাউণ্টাৰ আছে তাৰ উপৰিও ইয়াত কিছু পৰিমাণে দোকান আছে গতিকে এটা জনবহুল ঠাই ইয়াত বিভিন্নজন সদায় আহে অহা যোৱা কৰে আৰু সেই ৰিক্সাৱালাজন যিহেতু ইয়াতে আছিল ইয়াতে তেখেতে নৈশ যাপন কৰে ৰাতি ইয়াতে কটাই গতিকে অতি ভয়ৰ কাৰণ হৈ পৰিছে কাৰণ সংক্ৰমণ ইয়াত হোৱাৰ সম্ভাৱনা যথেষ্ট আছে মই ইয়াৰ যিসকল লোক আছে বৰ্তমান ইয়াৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ তেওঁলোকো বৰ্তমান শংকিত হৈ পৰিছে তেওঁলোকে নিজৰ দোকান পোহাৰ বন্ধ কৰি থৈছে লগতে শংকিত হৈ পৰাৰ পৰিলক্ষিত হৈছে কি ক'ব আপোনালোকৰ ওচৰতে এজন যিহেতু কভিড-19 পজিটিভ পোৱা গ'ল কালি দিনটোত ইয়াতে তেখেত আছিল কি কয় ভয়ৰ কথা হৈ পৰিছে এইটো আমিতো 5টা বজাত বন্ধ কৰি গুচি যাওঁ ৰাতি কোন থাকে আমি নিজেই গম নাপাওঁ কিন্তু এইটো এতিয়া যেতিয়া লৈ গ'ল পজিটিভ পাইছে বুলি কৈছে তো ভালে হয় যে চেনিটাইজ কৰিলে আৰু ভালে হয় সব মানুহ ইয়াত প্ৰায় দোকান আছে দোকানটো খোলাই নাথাকে দুখন বা এখন দোকান খোলা থাকে আৰু বাকী দোকান খোলাই নাথাকে সেইকাৰণে ইমান হেৰি নহয়গৈ আপোনাৰ ইয়াত ব্যৱসায় প্ৰতিষ্ঠান আছে এতিয়া যিহেতু আজি দেখা পোৱা গৈছে ইয়াতে আপোনালোকৰ কাষতে এজন লোকৰ যিহেতু কৰোনা পজিটিভ পোৱা গৈছে ৰিক্সাৱালা আছিল তেখেত বহুতো সংস্পৰ্শলৈ আহিছিল কিমান ভয়ৰ কাৰণ হৈ পৰিছে আপোনালোকৰ কাৰণ ভয় লগা হৈছে আপোনাৰ এনেকুৱা মানে এইবোৰ হেৰি কৰিব নালাগে আৰু আপোনাৰ মানুহবোৰ চব হেৰি ভাল আৰু এটা কথা কৈছোঁ লকডাউন দিয়াটো বিচাৰে নিবিচাৰে যে গণসংক্ৰমণ ৰখাবলৈ আছে লকডাউন দিব ভালে হয় ভালে হয় আপোনাৰতো ব্যৱসায় ক্ষতি হ'ব না সেইটো লকডাউন দিলে ভাল হয় কিন্তু আপোনাৰ আকৌ ব্যৱসায়ী হেৰি আছে ন ব্যৱসায়ী সেইটো ইয়াত দুটা দিশ আছে লকডাউন দিলে সংক্ৰমণ ৰখিব কিন্তু ব্যৱসায়ৰ ক্ষেত্ৰত যথেষ্ট ক্ষতি হ'ব তথাপিও আপোনালোকে কি বিচাৰে লকডাউন দিয়াটো বিচাৰে নে লকডাউন নিদিয়াটো বিচাৰে ইয়াৰ বিষয়ে কি ক'ম ক্ষতিটো আজি 4 মাহৰ পৰা হৈ আছে হয়নে ক্ষতিটো 4 মাহৰ পৰাই হৈ আছে এতিয়া কি কৰি উপায়টো নাই বেমাৰটো বচাবই লাগিব লকডাউনটো জৰুৰী আছে হয় যিহেতু সংক্ৰমণৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আৰু এই সংখ্যা যাতে আৰু অধিক বৃদ্ধি নাপাওক তাৰ বাবে এতিয়া চৰকাৰে পদক্ষেপ হিচাপে লকডাউন দিয়াৰ সম্ভাৱনা যথেষ্ট বৃদ্ধি পাইছে কিন্তু ব্যৱসায়ীসকলৰ যথেষ্ট যিহেতু বিগত 4 মাহ ক্ষতি হৈছে গতিকে ব্যৱসায়ীসকলক যথেষ্ট লোকচান পৰিবলগীয়া হৈছে এতিয়া কি বিচাৰে লকডাউন দিয়াটো বিচাৰে লকডাউনটো বহুত ভাল কথা আছে আমি সকলোৱে মিলিজুলি আমি নিয়ম নীতি পালন কৰি চলাটোৱে মই বিচাৰোঁ আমাৰ সকলো কাৰণে ভাল আছে আচলতে নিয়ম মনাটো ডাঙৰ কথা পাপৰি আমি দেখিছিলোঁ বিভিন্ন ঠাইত বিভিন্নজনে নিয়ম নেমানে আৰু নিয়ম নমনাৰ ফলে এতিয়া তেওঁলোকে ভুগিবলৈ আগবাঢ়িছে কাৰণ সঠিক যদি নিয়ম পালন কৰিলেহেঁতেন সকলোৱে যদি মাস্ক পৰিধান কৰিলেহেঁতেন সামাজিক দূৰত্ব বজাই ৰাখিলেহেঁতেন চেনিটাইজ কৰি থাকিলেহেঁতেন হাতখন তেনেহ'লে হয়তো এই পৰিস্থিতি আজিৰ দিনটোত নহ'লহেঁতেন মই দেখুৱাইছোঁ এইদৰে এতিয়া যি অংশত কালি দিনটোত পজিটিভ পোৱা গৈছিলে এজন ৰিক্সাৱালা এজন ঠেলাৱালা সেই অংশটো এতিয়া বৰ্তমান চেনিটাইজ কৰিবলৈ আগবাঢ়িছে স্বাস্থ্যকৰ্মী আহিছে বৰ্তমান মই সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু প্ৰতিটো চুক কোণ তেওঁলোকে এতিয়া চেনিটাইজ কৰিব যাতে ইয়াত কোনো ধৰণৰ সংক্ৰমণৰ বীজাণু থাকি নাযায় আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু এই অংশ এতিয়া সম্পূৰ্ণ চেনিটাইজ কৰা হ'ব আৰু চিল কৰি দিয়া হ'ব নেকি চিল কৰিব পৰা নাই আমাৰ DMV পৰা চেনিটাইজ কৰিব আপোনালোকে চেনিটাইজ কৰিব গোটেই হয় এইডোখৰ ঠাই এতিয়া বৰ্তমান চেনিটাইজ কৰি থকা হৈ আছে আৰু পৰৱৰ্তী সময়ত এইডোখৰ ঠাই কণ্টেইনমেণ্ট জ'ন হয়তো ঘোষণা কৰা হ'ব কিন্তু লোকসকলৰ মাজত যথেষ্ট ইয়াত
লোকসকলে ইয়াত যিসকল ব্যৱসায় প্ৰতিষ্ঠান আছে তেওঁলোকে যথেষ্ট ভয় খাইছে, কাৰণ সেই ৰিক্সা চালকজন, সেই ঠেলা চালকজন নিশা ইয়াতে শুই থাকে, নিশা ইয়াতে কটায়, নিৰ্দিষ্ট কোনো ঠিকনা নাছিলে তেখেতৰ, তেখেতৰ ৰিক্সাখন ইয়াতে থৈ ৰাতি ইয়াতে কটায়। গতিকে এতিয়া এক প্ৰকাৰে শংকাৰ কাৰণ হৈ পৰিছে। ডিব্ৰুগড়ৰ পৰিৱেশ আমাক দেখুৱালে আৰু যিগৰাকী ৰিক্সা চালকৰ দেহত কভিড পজিটিভ পোৱা গৈছে, যি স্থানত ৰিক্সা চালকজনে ৰিক্সা ৰখাইছিল বা ৰিক্সা ৰখাই তেওঁ তাত পোৱাৰ কথাও ইতিমধ্যে তমাছে আমাক জনাইছে বা জিৰণি লৈছিল, সেই ঠাই ইতিমধ্যে চেনিটাইজ কৰি দিয়া হৈছে আৰু বিশেষকৈ লকডাউনৰ সন্দৰ্ভতো ৰাইজৰ প্ৰতিক্ৰিয়া ইতিমধ্যে তমাছে লৈছে। ধন্যবাদ। ইয়াৰে সৈতে পোৱাৰ শিৰোনামৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।